অসমৰ নিবনুৱা যুৱক যুৱতীৰ বাবে আহি পৰিছে এটা সুখবৰ। এতিয়া ঘৰৰ পৰাই আৰম্ভ কৰক এই ব্যৱসায়। ঘৰতে বহি প্ৰতিদিনে উপাৰ্জন কৰিব পাৰিব 10ৰ পৰা 15,000 টকাকৈ। অসমৰ বজাৰলৈ আহিল এটা অত্যাধুনিক যাদুকৰী মেচিন। এই অত্যাধুনিক মেচিন ঘৰলৈ লৈ আহক, গ্ৰাহক নিজেই আহিব আপোনাৰ ওচৰলৈ। দেৰি নকৰিব, আজি এই ব্যৱসায়টোৰ সৈতে জড়িত হৈ লাখ লাখ টকা উপাৰ্জন কৰক। এই ব্যৱসায়টো আপুনি কেনেকৈ আৰম্ভ কৰিব? ব্যৱসায়টো আৰম্ভ কৰিবলৈ কিমান টকাৰ প্ৰয়োজন হ'ব? সবিশেষ তথ্য জানিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি শেষলৈকে চাওক। অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে লৈ আহিছোঁ এটা সুখবৰ। বিশেষকৈ এই সুখবৰটো লৈ আহিছে দেৰগাঁও ৱাৰ্ড নং 4 কুমাৰ গাঁও ৰোডত অৱস্থিত বেটাৰী হস্পিটেলে। প্ৰথমে মন কৰক এই মেচিনটোলৈ। আপোনালোকে ভাবিছে চাগে এই মেচিনটোৰ কাম কি হ'ব পাৰে। এই মেচিনটোৰ কাম হ'ল যিসমূহ ইনভাৰ্টাৰ বেটাৰী বা বেটাৰী ৰিক্সা বা যিকোনো ধৰণৰ ডেমেজ বেটাৰী আছে, সেইসমূহ বেটাৰী এই মেচিনৰ জৰিয়তে আপুনি পুনৰ সক্ৰিয় কৰিব পাৰিব আৰু বেয়া হৈ থকা বেটাৰীটো এই মেচিনৰ জৰিয়তে ঠিক কৰি 1 বছৰ বা 1.5 বছৰ চলাব পাৰিব। যদি এই মেচিনটো আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেন্তে ঘৰৰ পৰাই আপোনালোকে ব্যৱসায় আৰম্ভ কৰিব পাৰিব। নহ'লে এখন সৰুকৈ দোকান খুলি আপোনাৰ গাঁও বা চহৰত এই ব্যৱসায় আৰম্ভ কৰিব পাৰিব। এই মেচিনটো যিগৰাকীয়ে ক্ৰয় কৰে তেওঁ কোনো ধৰণৰ চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ যিকোনো কাৰিকৰী মেচিনটোৰ যদি বিজুতি ঘটে তেন্তে মেচিনটোৰ সম্পূৰ্ণ দায়িত্ব ল'ব কোম্পানীটোৱে। মেচিনটোৰ যদি কিনাৰ পিছত কিবা বিজুতি ঘটে তেন্তে সম্পূৰ্ণ সহযোগ পাব কোম্পানীটোৰ পৰা। 2 লাখ টকাৰ পৰাই কোম্পানীৰ সৈতে জড়িত হৈ এই ব্যৱসায়টো আপুনি আৰম্ভ কৰিব পাৰিব। মেচিনটোৰ সম্পূৰ্ণ দাম হৈছে 5 লাখ টকা। যিসকলে 5 লাখ টকা দিব নোৱাৰে তেওঁলোকে কোম্পানীটোৰ লগত জড়িত হৈ 2 লাখ টকাৰ পৰাই ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব। এই মেচিনটোৰ জৰিয়তে যদি আপুনি ব্যৱসায় কৰে তেন্তে প্ৰতিদিনে আপুনি 10ৰ পৰা 15,000 টকাকৈ উপাৰ্জন কৰিব পাৰিব। যিহেতু এই মেচিনটো অসমত 12 মাহে চলা এটা ব্যৱসায়। পুৰণি যিকোনো ধৰণৰ বেটাৰী এই মেচিনটোৰ জৰিয়তে সক্ৰিয় কৰি আপুনি ভাল টকা উপাৰ্জন কৰিব পাৰিব। লগতে আমাৰ পেজ আছাম টেক টক্সত ভিডিঅ'টো চাই যদি আপোনালোকে মেচিনটো ক্ৰয় কৰিব বিচাৰে তেন্তে 5,000 টকা ডিছকাউণ্ট দিয়া যাব। গতিকে পলম নকৰি আজিয়ে যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ 7002757130 নতুবা 7002874589। আমি পুনৰবাৰ কৈছোঁ, এই সুবিধা সুযোগ অসমৰ নিবনুৱাসকলৰ বাবে লৈ আহিছে বেটাৰী হস্পিটেলে। অসমৰ দেৰগাঁও ৱাৰ্ড নং 4 কুমাৰ গাঁও ৰোডত অৱস্থিত এই বেটাৰী হস্পিটেল কোম্পানীটো। গতিকে পলম নকৰি আপোনালোকে যোগাযোগত দিয়া নম্বৰৰ লগত অতি সোনকালেই যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ 7002757130 নতুবা 7002874589।